বিচাৰিছো এটা অতিকে উদ্বেগজনক খবৰ। চীনত আন এক নতুন ভাইৰাছ, কোভিডতকৈ অধিক মাৰাত্মক ভাইৰাছ বুলি চিনাক্ত কৰা হৈছে এই নতুন ভাইৰাছবিধক। আৰু এই ভাইৰাছত যদি আক্ৰান্ত হয় তিনিদিনতেই মানুহৰ মৃত্যু হ'ব পাৰে। আমি সবিস্তারে খবরটো লৈ অহাৰ চেষ্টা কৰিম। জনাইছো এটা ডাঙৰ খবৰ, এটা অতিকে উদ্বেগজনক খবৰ যে কোভিডৰ পাছত চীনৰ বৈজ্ঞানিকে উদ্ভাৱন কৰিলে নতুন ভাইৰাছ। এই ভাইৰাছত আক্ৰান্ত হ'লে তিনিদিনতে মানুহৰ মৃত্যু হ'ব পাৰে। তিনিদিনতে মানুহৰ মৃত্যু হ'ব পৰা নতুন ভাইৰাছ উদ্ভাৱন হৈছে এতিয়া চীনত। আৰু ভয়ংকৰ ইবোলা ভাইৰাছ সদৃশ ভাইৰাছৰ উদ্ভাৱন হৈছে এতিয়া চীনত, ৰঙা চীনত। আৰু পুনৰ মানুহৰ জীৱনৰ সৈতে খেতালি চীনৰ বৈজ্ঞানিকৰ। চীনৰ বৈজ্ঞানিকে পুনৰ মানুহৰ জীৱনৰ সৈতে হেতালি খেলাৰ সিদ্ধান্ত লৈছে আৰু শৰীৰৰ সকলো অংগক নিষ্ক্ৰিয় কৰিব পাৰে এই ভয়ংকৰ ভাইৰাছবিধে। চীনত তৈয়াৰ এই নতুন ভাইৰাছে বিশ্বত সৃষ্টি কৰিছে এতিয়া আতংকৰ। আৰু চীনৰ পৰীক্ষাগাৰৰ পৰা ইবোলা সদৃশ ভাইৰাছৰ সংক্ৰমণ হ'লেই বিশ্বত হ'ব হাহাকাৰ। আৰু মাত্ৰ তিনিদিনতে মানুহৰ জীৱন শেষ কৰিব পাৰে এই নতুন ভাইৰাছবিধে, যি ভাইৰাছক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। মাৰাত্মক ইবোলা ভাইৰাছৰ পৰীক্ষাৰ বাবে চীনৰ বৈজ্ঞানিকৰ আজব কাণ্ড। 2014-2016 চনত ইবোলা ভাইৰাছৰ ফলত আফ্ৰিকাত মৃত্যু হৈছিল হাজাৰ হাজাৰ লোকৰ। আৰু কোভিডৰ পাছত এতিয়া চীনৰ বৈজ্ঞানিকে উদ্ভাৱন কৰিছে আন এক নতুন ভাইৰাছ, যি ভাইৰাছৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে এতিয়া বিশ্ববাসী। তিনিদিনতে মানুহৰ মৃত্যু হ'ব পৰা নতুন ভাইৰাছ উদ্ভাৱন হৈছে এতিয়া ৰঙা চীনত। কোভিডৰ পাছত ৰঙা চীনত আন এক নতুন ভাইৰাছৰ সন্ত্ৰাস আৰু উদ্ভাৱন হৈছে চীনত, যি ভাইৰাছে বিশ্বজুৰি পুনৰ সন্ত্ৰাস সৃষ্টি কৰিব পাৰে। উল্লেখ্য যে এই চীনত উদ্ভাৱন হোৱা এই নতুন ভাইৰাছত যদি আক্ৰান্ত হয় তেনেহ'লে এগৰাকী মানুহে তিনিদিনতে মৃত্যুবৰণ কৰিব পাৰে। ইমানেই ভয়ংকৰ, ইমানেই মাৰাত্মক এই ভাইৰাছবিধ। যদিহে এজন ব্যক্তি এই ইবোলা সদৃশ ভাইৰাছত যদি আক্ৰান্ত হয় তেনেহ'লে মানুহগৰাকীৰ তিনিদিনতে মৃত্যু হ'ব পাৰে বা জীৱ জন্তুৰে প্ৰাণ হেৰুৱাব পাৰে। ইমানেই মাৰাত্মক এই ভাইৰাছক লৈ এতিয়া চিন্তিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। চীনত তৈয়াৰ এই নতুন ভাইৰাছে বিশ্বত সৃষ্টি কৰিছে এতিয়া আতংকৰ। ভয়ংকৰ ইবোলা ভাইৰাছ সদৃশ ভাইৰাছৰ উদ্ভাৱন হৈছে এতিয়া চীন, ৰঙা চীনত। চীনৰ পৰীক্ষাগাৰৰ পৰা ইবোলা সদৃশ ভাইৰাছৰ সংক্ৰমণ হ'লেই বিশ্বত হ'ব হাহাকাৰ। মাত্ৰ তিনিদিনতে মানুহৰ জীৱন শেষ কৰিব পাৰে এই নতুন ভাইৰাছবিধে, আৰু যাৰ বাবে চাঞ্চল্যৰ সৃষ্টি হৈছে মাৰাত্মক ইবোলা ভাইৰাছৰ পৰীক্ষাৰ বাবে চীনৰ বৈজ্ঞানিকৰ এই আজব কাণ্ড। উল্লেখ্য যে 2014-2016 চনৰ ভিতৰত ইবোলা ভাইৰাছৰ ফলত আফ্ৰিকাত মৃত্যু হৈছিল হাজাৰ হাজাৰ লোকৰ। হাজাৰ হাজাৰ লোক আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিছিল। কোভিডৰ পাছতে এতিয়া চীনৰ বৈজ্ঞানিকে উদ্ভাৱন কৰিছে আন এক নতুন ভাইৰাছ, যি ভাইৰাছৰ নাম হৈছে ইবোলা। আৰু এই ইবোলা ভাইৰাছে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিব পাৰে, সন্ত্ৰাস সৃষ্টি কৰিব পাৰে। যদিহে এই ইবোলা ভাইৰাছত বা ইবোলা সদৃশ ভাইৰাছত আক্ৰান্ত হয় এগৰাকী ব্যক্তি, তেনেহ'লে তিনিদিনতে মৃত্যুবৰণ কৰিব পাৰে মানুহগৰাকীয়ে বা ব্যক্তিগৰাকীয়ে। গতিকে সাৱধান হ'ব হ'ল বা সজাগ হ'বৰ হ'ল এটা ডাঙৰ খবৰ। চীনত মাৰাত্মক ভাইৰাছৰ উদ্ভাৱনক কেন্দ্ৰ কৰি এতিয়া বিশ্বজুৰি পুনৰবাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু চীনত কোভিডতকৈ মাৰাত্মক নতুন ভাইৰাছৰ উদ্ভাৱন হৈছে আৰু আক্ৰান্ত হ'লেই তিনিদিনতে মানুহৰ মৃত্যু হোৱা নিশ্চিত। কিন্তু কি এই নতুন ইবোলা সদৃশ ভাইৰাছ বিশ্বত এতিয়া আতংকৰ পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। যি ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে, সমগ্ৰ বিশ্বতেই আতংকৰ সৃষ্টি কৰিছে। পুনৰবাৰ লৈ কৰিছোঁ, কোভিড নাইণ্টিনৰ পাছতেই এতিয়া বিশ্বজুৰি আন এক ভাইৰাছে হয়তো সন্ত্ৰাস সৃষ্টি কৰিব পাৰে। আৰু কোভিডৰ নতুন ভাইৰাছক লৈ বা নতুন কোভিডৰ পাছত নতুনকৈ উদ্ভাৱন হোৱা, চীনত উদ্ভাৱন হোৱা এই নতুন ভাইৰাছ বা মাৰাত্মক ভাইৰাছ ইবোলা সদৃশ ভাইৰাছক লৈ এতিয়া চিন্তিত হৈ পৰিছে বিশ্ববাসী। কোৱা হৈছে যদি এই নতুন ভাইৰাছত আক্ৰান্ত হয় তেনেহ'লে তিনিদিনতে এগৰাকী লোকৰ মৃত্যু হ'ব পাৰে। তিনিদিনতে মানুহৰ মৃত্যু হ'ব পৰা নতুন ভাইৰাছ উদ্ভাৱন হৈছে এতিয়া চীনত। ভয়ংকৰ ইবোলা সদৃশ ভাইৰাছৰ উদ্ভাৱন হৈছে এতিয়া চীনত, যি চীনত উদ্ভাৱন হোৱা নতুন ভাইৰাছক কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। পুনৰ মানুহৰ জীৱনৰ সৈতে হেতালি খেলাৰ সিদ্ধান্ত ল'লে এনেদৰে চীনৰ বৈজ্ঞানিকে। চীনৰ বৈজ্ঞানিকে বৈজ্ঞানিক পৰীক্ষাগাৰত উদ্ভাৱন কৰিছে এই নতুন ভাইৰাছ। আৰু কোভিডৰ পাছত চীনত আন এক নতুন ভাইৰাছৰ সন্ত্ৰাস। তিনিদিনতেই মানুহৰ মৃত্যু হ'ব পৰা নতুন ভাইৰাছ উদ্ভাৱন হৈছে ৰঙা চীনত। উল্লেখ্য যে 2014-2016 চনৰ ভিতৰত আফ্ৰিকা মহাদেশত এই চীনত নতুনকৈ যি উদ্ভাৱন হৈছে, এয়া পূৰ্বতেই উদ্ভাৱন হৈছিল
আফ্রিকাত সন্ত্রাস সৃষ্টি কৰিছিল আৰু আফ্রিকাত মৃত্যু হৈছিল 2014 পৰা 16 চনৰ ভিতৰত ইবোলা ভাইৰাছৰ আক্ৰান্ত হৈ আফ্রিকাত হাজাৰ হাজাৰ লোকে প্ৰাণ হেৰুৱাইছিল আৰু অৱশেষত চীনত পুনৰবাৰ এই ইবোলা সদৃশ আন এক নতুন ভাইৰাছ উদ্ভাৱন হৈছে চীনৰ বৈজ্ঞানিকসকলে বৈজ্ঞানিক পৰীক্ষাগাৰত উদ্ভাৱন কৰিছে এই নতুন ভাইৰাছ আৰু এই নতুন ভাইৰাছে এতিয়া বিশ্বজুৰি হয়তো সন্ত্ৰাস সৃষ্টি কৰিব পাৰে যদিহে এগৰাকী ব্যক্তি বা যিকোনো জীৱ এই আক্ৰান্ত হয় ইবোলা ভাইৰাছত তেতিয়া তিনিদিনতেই মৃত্যুবৰণ কৰিব পাৰে বা তাৰ মৃত্যু হোৱাৰ আশংকা ব্যক্ত কৰা হৈছে আৰু শৰীৰৰ সকলো অংগক নিষ্ক্ৰিয় কৰিব পাৰে এই ভয়ংকৰ ভাইৰাছে আৰু চীনত তৈয়াৰ এই নতুন ভাইৰাছে এতিয়া বিশ্বত সৃষ্টি কৰিছে আতংকময় পৰিৱেশৰ